নমস্কাৰ বন্ধুসকল, গপচপ ইন আসামলৈ আপোনালোকক স্বাগতম। আজি আমি আপোনালোকৰ লগত কথা পাতিম পঞ্চায়ত এণ্ড ৰুৰেল ডেভেলপমেণ্ট, সংক্ষেপতে PNRD, অসমত মুকলি অহা বিভিন্ন ধৰণৰ পদবিলাকৰ বিষয়ে আৰু এই পদবিলাকত কেনেদৰে এপ্লাই কৰিব লাগিব, কিমান টকাকৈ চেলাৰি দিয়াব, গোটেইখিনি জানিবৰ কাৰণে ভিডিঅ'টো সেইলৈকে চাই থাকিব। পদটোৰ নাম হৈছে ডাইৰেক্টৰ আৰু ইয়াত মুকলি হৈছে এটা পষ্ট এডুকেশ্যন কালেকশ্যন। এই পদটোত এপ্লাই কৰোঁতে আপোনালোকক ছ'চিয়েল ছায়েন্সত পষ্ট গ্ৰেজুৱেট ডিগ্ৰী কৰা হ'ব লাগিব আৰু লগতে মিনিমাম 10 বছৰৰ ছ'চিয়েল অডিটছত কাম কৰাৰ এক্সপেৰিয়েঞ্চ থাকিব লাগিব। এজ লিমিটেশ্যন, এই পদটোত এপ্লাই কৰোঁতে আপোনালোকক 62 বছৰৰ পৰা ওপৰত হ'ব নালাগিব। চেলাৰী মানে দৰমহা, এই পদটোৰ বাবে আপোনালোকক 110,000 টকাকৈ প্ৰতিমাহে দৰমহা দিয়া হ'ব। এপ্লিকেশ্যন ফিজ নট মেনশ্যন, মানে এই পদটোক এপ্লাই কৰোঁতে আপোনালোকক 1 টকা এপ্লিকেশ্যন ফিজ দিব নালাগিব আৰু এপ্লাই মেথডটো হ'ব অনলাইন। হাউ টু এপ্লাই PNRD অসম ৰিক্ৰুটমেণ্ট 2019 ইণ্টাৰষ্টেট কেণ্ডিডেট, ইয়াৰ কাৰণে অনলাইন এপ্লিকেশ্যন ফৰ্ম ছাবমিট কৰিব লাগিব আৰু অনলাইন এপ্লাই কৰিবৰ কাৰণে আপোনালোক পঞ্চায়ত আৰু ৰুৰেল ডেভেলপমেণ্টৰ ৱেবছাইট www.pnrdcms.org ভিজিট কৰি অনলাইন এপ্লিকেশ্যন ফৰ্ম ছাবমিট কৰিব লাগিব। আৰু 2019ৰ জুন মাহৰ 29 তাৰিখৰ পৰা 15 দিনৰ ভিতৰত অফিচিয়েল ৱেবছাইটত ভিজিট কৰি ছাবমিট কৰিব লাগিব। ইম্পৰ্টেণ্ট এভিডেন্সৰ PNRD অসম ৰিক্ৰুটমেণ্ট 2019 এই লিংক এটা মই মোৰ ৱেবছাইট www.govjobinassam.net দি দিম। আপোনালোকে তাত ভিজিট কৰি এইকেইটা কালেক্ট কৰি ল'ব বা নাইবা এই ভিডিঅ'টো ডিছক্ৰিপশ্যনত দি দিম, তাৰ পৰা কালেক্ট কৰি ল'ব। অফিচিয়েল এডভাৰ্টাইজমেণ্টখন ডাউনলোড কৰিব যে ইয়াত ক্লিক কৰিব আৰু যদি আপোনালোকে এই ৱেবছাইটটোৰ মাধ্যমেৰে ডাইৰেক্ট অনলাইন এপ্লাই কৰিব খোজে তেনেহ'লে ইয়াত ক্লিক কৰিব। ধন্যবাদ বন্ধুসকল ভিডিঅ'টো চোৱাৰ কাৰণে। ভিডিঅ'টো চাই যদি ভাল লাগিছে এটা লাইক কৰিব আৰু চেনেলটো ছাবস্ক্রাইব কৰিবলৈ নাপাহৰিব।